হ্যালো, হাই বন্ধুসকল, স্বাগতম জানাইছো শিৱসাগৰ আন এটি ব্লগলৈ। আৰু আমাৰ এগৰাকী বিশেষ ব্যক্তিক আপোনালোকক দেখাবলৈ গৈ আছো। আৰু বৰ্তমান সময় হৈছে 1:33 দুপৰীয়া। আৰু আমাৰ ৰিকিয়ে আজি বনাই আছে ছাগলী মাংস ভিন্দৰ লগত। চ' আমাৰ ভিন্দৰ বনাই আছে ছাগলী মাংস। ৰিকি, কেনেকুৱা হৈছে মাংস? মাংস বনাই আছে আমাৰ ৰিকিয়ে। ইয়াত দেখিছে ছাগলী মাংস বনি আছে স্পেচিয়েল। একচুৱেলি কাৰিকৰ ইয়াৰ মেইন কাৰিকৰ নহয়, আমাৰ ভিন্দ কেনে গ'ল। কি গেম লাগে কোৱা? ইয়াত গেম ডাউনলোড কৰি দিব লাগে। কি গেম লাগে? কি গেম লাগে? কি গেম লাগে? আৰু আমাৰ ভিন্দই খানা বনাই আছে ছাগলী মাংস। তো স্পেচিয়েল খানা বনিছে, স্পেচিয়েলি বনিছে। এবাৰ ভিন্দ দেখাই দিয়ক কেনেকৈ বনাইছে। আৰু ভিন্দৰ পৰা ধুনীয়াকৈ মাংস বনাই আছে আমাৰ ভিন্দু। অকণমান মাংস তুলি আহিলে। আৰু এইটো আমাৰ ডিমনৰ ভিন্দু, এটা কাপ বনাই আনিছে। এয়া আমাৰ আজি বিশেষ ব্যক্তিগৰাকী, চিনি পাইছে চাগে সকলোৱে। মই কি চিৰিয়েল কৰি আছে? মোৰ মিনতি, তৰা হয় যদি। এয়া আমাৰ বৌ হয় একচুৱেলি, আমাৰ এয়া আমাৰ বাইদেউ আৰু বাইদেউৰ হয়। সকলোৱে যিসকলে মোৰ মিনতে ধৰা হয় যদি চাই, তেওঁলোকে সকলোৱে বাইদেউক গম পায় আৰু ময়ো চাওঁ, বৰ ভাল লাগে। বৰ বহুত কথা তোৰ তোৰ কথা ক'ত লগাই ফুৰে মানুহগৰাকী চিৰিয়েলত। আৰু আপোনাৰ এটা ভাল প্ৰতিভা আছে যে এইটো কি হ'ল, কি খায় বুলি কৈছে, এইটো লৈ আহকচোন। লৈ আহকচোন, লৈ আহক। খোলা আছে, ভিন্দৰ ওচৰত আছে। বৰ আচৰিত বস্তু এটা খায় এইটো। এইটো সকলোৱে জানে চাগে, ব্যৱহাৰো কৰে। বৌয়ে বেলেগ এটা ক্ষেত্ৰত ব্যৱহাৰ কৰে চাওক। এইটো মুহুন্দি টাইপত ব্যৱহাৰ কৰে। মানে মই সৰু থাকোঁতে মাহঁতে খোৱা দেখিছিলোঁ, মানে প্ৰেগনেঞ্চি টাইমত খাইছিলে মাহঁতে। খাই থাকে মানে প্ৰথম খাই পেলাই কিবা এটা সোৱাদ পালোঁ। আৰু ইয়াৰ পৰা মাংসৰ টেষ্ট চলি আছে। ভিন্দুৱে তেল, ছাগলীৰ তেল, ছাগলীৰ তেলৰ লগত মিলাই খোৱা নহ'লে আপুনি যা যোৱালি বৰ মৰম দেই। অঁ, এইটো দিব যে মোৰ মিনতি তৰা হয় যদি বাইদেউ কেনেকে খাইছ। অঁ, মোৰ মিনতি তৰা হয় যদি আমাৰ চম্পা বায়ে কি খাই চাওক ৰাইজে। আপোনালোকৰ ঘৰত যদি চাকি জ্বলোৱাৰ পিছত এনেকৈ থাকি যায়, চম্পা বালে পঠাই দিব দেই। এড্ৰেছটো জ্বলোৱা চাকি নাখায় নি? এইটো ফ্ৰেছ লাগিব, নতুন নতুন চাকি, নতুন চাকি লাগিব। অঁ, মাটিৰে। অঁ অঁ, এনেকুৱা মাটিৰে, মাটিৰে, এনেকুৱা মাটিৰে বনোৱা আপোনালোকক। ইমান ভাল নহয় ন ভালৰ টেষ্টটো, অলপ টান, সেইটো খাবলৈ ভাল লাগে। ডাঙৰ ডাঙৰ কৰি খাবৰ কাৰণে বনায়, খাবৰ কাৰণে পায়। খোৱা মাটি বুলি ক'লে এইটো দি দিব, তাত মানে বালিটো মিক্স নকৰে, কেৱল হীৰা মাটি বা তোমাৰ মাটিৰে বনায়।
বিবহি পুরা মাংস টেস্ট কৰি আছে কি পিস গলে দিয়া লাগে দুপিসে খাইছে আমার পরিস্মিতা আমুলি বাইদেউ এনি টাইম মানে খাই থাকে মুখখন চটিয়া হয় রাতি বাবা একো খানা দেখাছো আপোন নাগল মাংস টেস্ট কৰাটো ভিডিও আছে মাংস হে হে পিস টেস্ট কৰিছো আকো ঠান্ডা খাইছে ঠান্ডা খাইছে ঠান্ডা হেতু পানী খোৱা ঠান্ডা খোৱা কি কথা চা বিস্কুট রাতি পাই খোৱা বহুত না খায় মানুহ নি মানে কিনাই গৈছে দেখিছে কিমান কিনাই গৈছে পুরো ডাইটিং আছে ফুল ৰাতিপুৱা চাহ কাপে আৰু আমাৰ আপোনাৰ আপোনাৰ আসল নামটো কৈ দিয়ক আমাৰ হেৰি মোৰ নাম মমতা মজুমদাৰ এতিয়া তালুকদাৰ এতিয়া তালুকদাৰ তালুকদাৰ মানে মিষ্টাৰ তালুকদাৰ আপোনাৰ নলবাৰী কোন জেগাত ঘৰ নলবাৰী হাপুৰ সামতাৰ ওচৰত আপোনাৰ মা ঘৰ নে বিনা বিয়া হৈছে খেলা বস্তু গোটেই উলিয়ালা চম্পাবো স্পেশাল সালাদ বনাই আছে আৰু এতিয়া সময় হৈ গ'ল ভাত খোৱাৰ গতিকে আজি স্পেশাল যি খানা বনাইছিলে আমাৰ মেইন কাৰিকৰ এয়া ভিন্দু বহি আছে খানা এয়া কি হয় ছাগলী মাংস দালি কঠাল গুটি দি পেলাই ছাগলী মাংস দালি এয়া ভুলৰ ভাজি এয়া তিতা কেৰেলাৰ ভাজি আৰু আহি আছে আইটেম ঠিক আছে তেন্তে এতিয়া ভাতটো খাই ল'ম ভাত এয়া চম্পাবোৱে চাটনি চালাদ লৈ আহিছে ভাত খালা না ভাত খালা হা ভাত খাই হৈ গ'ল এতিয়া ভাত খাই উঠি আমাৰ বৌ যাবলৈ ওলাইছে তো যাবগৈ আৰু বৌ যায়গৈ চ' নলবাৰীলৈ যাবগৈ লাগিব চ' কেতিয়াবা সময় পালে বৌহঁতৰ ঘৰত গ'লে বৌহঁতৰ ঘৰটো দেখাম ঠিক আছে বাই বাই চ' এতিয়া বৰ্তমান 8টা বাজিলে আৰু গৰমৰ পৰিমাণটো বাঢ়ি বাঢ়ি গৈ আছে বৰ্তমান এতিয়া 28 ডিগ্ৰী চেলচিয়াছ হৈ আছে আপোনালোকে দেখা পাইছে ইয়াত 28 ডিগ্ৰী গুৱাহাটীত বৰ্তমান আৰু আমাৰ ধীমনে কি কৰি আছা ধীমন আমাৰ ইয়াত ধীমন কি গেম খেলিছা কি গেম খেলিছা টেম্পল ৰানিং ছাবৱে আৰু কি কি গেম আছে ইনষ্টল আনষ্টল চব কৰিব জানে চব নিজে ইউজ কৰি আছে পুৰা গেমত ব্যস্ত চ' ইমানতে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ যদি ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব সকলোকে শুভৰাত্ৰি ধন্যবাদ